মন্ত্রী পিয়ুষ হাজরিকাৰ সংবাদমেল বাজেট অধিবেশনত উত্থাপন হ'ব গো সুৰক্ষা আইন গো সুৰক্ষা আইন বলবতৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্যিক কেবিনেটে এতিয়াৰ পৰা গাঁও বুঢ়া হ'ব গাঁও প্ৰধান হ'বলৈ অতি কমেও বয়স হ'ব লাগিব 30 বছৰ সৰ্বাধিক বয়স হ'ব 65 বছৰ 35ৰ পৰা 65 বছৰ বয়সৰ লোকে আবেদন কৰিব পাৰিব এতিয়াৰ পৰা এমপ্লয়মেন্ট এক্সচেঞ্জ অফিচত অনলাইন ৰেজিষ্ট্ৰেচন হ'ব সংবাদমেলত জনালে মন্ত্রী পিয়ুষ হাজরিকায় যি কি নহওক কালি আমাৰ কেবিনেটে এটা ডাঙৰ সিদ্ধান্ত ল'লে যে অসমৰ যিসকল গাঁও বুঢ়া সেই গাঁও বুঢ়াসকলক এতিয়াৰ পৰা গাঁও প্ৰধান হিচাপে নামাকৰণ কৰা হ'ব তেওঁলোক আগতে গাঁও বুঢ়া আছিলে এতিয়া গাঁও প্ৰধান হ'ব আৰু গাঁও প্ৰধান হোৱাৰ কাৰণে মিনিমাম 30 বছৰ বয়স হ'ব লাগিব যিহেতু প্ৰধান শব্দটো অকণমান খুব সন্মানীয় শব্দ গতিকে 25 বছৰীয়া এটা ল'ৰাক আমি গাঁও প্ৰধান হ'বলৈ দিবলৈ প্ৰৱেশ সুবিধা পাম গতিকে আমি মিনিমাম 30 বছৰ কৰিছোঁ গাঁও প্ৰধান পদটোৰ কাৰণে আৰু মেক্সিমাম 65 বছৰ কৰিছোঁ যিহেতু আকৌ কৈছোঁ গাঁও প্ৰধানটো খুব সন্মানীয় শব্দ গতিকে বয়সস্থ মানুহ হ'লে অত্যন্ত ভাল গৰিমা বৃদ্ধি হ'ব গতিকে আমি 30ৰ পৰা 65 বছৰ গাঁও প্ৰধানৰ চাকৰিৰ সময়সীমা নিৰ্ধাৰণ কৰিছোঁ কালি অন্য এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত কেবিনেটে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সভাপতিত্ব গ্ৰহণ কৰিছে সেইটো হৈছে বানপানী হ'লে ধুমুহা হ'লে বা অন্যান্য নেচাৰেল কেলামিটিজ হ'লে চৰকাৰী ভূমিত বসবাস কৰা মানুহ চৰকাৰী ভূমিত থাকি কিন্তু পত্তা নাই বিশেষকৈ বহুত এনেকুৱা খিলঞ্জীয়া মানুহ আছে পত্তা নাই কিন্তু একচনীয়া মাটিত বা উজি মাটিত বা চৰকাৰী যি দিব পৰা মাটিত যিখিনি মাটিক চৰকাৰে দিব পাৰে এলটমেণ্ট কৰিব পাৰে মই আকৌ কৈছোঁ যিখিনি মাটিক চৰকাৰে এলটমেণ্ট কৰিব পাৰে তেনেকুৱা মাটিত যদি বসবাস কৰিছে আৰু দ'জ হু আৰ বোনাফাইড চিটিজেন নট হেবিচুৱেল এনক্ৰোচাৰ নট হেবিচুৱেল এনক্ৰোচাৰ তেওঁলোকৰ কাৰণে নহয় যিখিনি বোনাফাইড চিটিজেন যিখিনিয়ে চৰকাৰে দিব পৰা চৰকাৰে পত্তা দিব পৰা মাটিত বসবাস কৰে কিন্তু পত্তা নাই তেওঁলোকে নেচাৰেল কেলামিটিজৰ মানে বানপানীত ক্ষতিগ্ৰস্ত হ'লে ঘৰটো ধুমুহাত ক্ষতিগ্ৰস্ত হ'লে ঘৰটো বা অন্যান্য এনেকুৱা প্ৰাকৃতিক দুৰ্যোগৰ সন্মুখীন হ'লে চৰকাৰে যিখিনি সাহাৰ্য দিয়ে সেই সাহাৰ্যৰ তেওঁলোক অধিকাৰী হ'ব আৰু ফৰেষ্ট লেণ্ডতটো ডেফিনেটলি নহয় কেইদিনমানৰ আগতে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া চিপাঝাৰত আহি গৈছিলে চিপাঝাৰৰ সেই বিশাল ভূমিত কেনেকৈ কৃষি কাৰ্য কৰিব পাৰি এই বিষয়ে পদ্ম হাজৰিকা ডাঙৰীয়াৰ নেতৃত্বত এখন কমিটি গঠন কৰি দিয়াৰ বিষয়টো আপোনালোক অৱগত তাতে এটা ধনপুৰ শিৱ মন্দিৰ বুলি এটা মন্দিৰ আছে উপাসনাস্থলী আমাৰ তাৰে শ্ৰদ্ধাৰ এই ধনপুৰ শিৱ মন্দিৰক আমি প্ৰিজাৰ্ভেশ্যন অফ ইটছ ভেলুজ এণ্ড কাৰ্ভড এণ্ড ষ্টোন স্কাল্পচাৰ্ছ আৰু ডেভেলপ টু এ টুৰিষ্ট স্পট মানে আমি তাক সংৰক্ষণ কৰা আৰু এই ধলপুৰ শিৱ মন্দিৰক আমি টুৰিষ্ট স্পটলৈকে আমি পৰ্যবেক্ষিত কৰা তাৰ কাৰণে এই মন্দিৰক আমি বা মন্দিৰ কৰ্তৃপক্ষক 180 বিঘা মাটি দিয়াৰ সিদ্ধান্ত ল'লোঁ এলটমেণ্ট নহয় ডাইৰেক্ট দিয়াৰ সিদ্ধান্ত লোৱা হৈছে কিমান বিঘা 180 বিঘা সিদ্ধান্ত লোৱা হৈছে তেওঁলোকে ইতিমধ্যে এই কমিটিখন তাৰ এখন কমিটি ডেফিনেটলি থাকিব বা আমাৰ চৰকাৰী যিটো ব্যৱস্থা তেওঁলোক তাৰে গৰাকী হ'ব ইতিমধ্যে অনুজ প্ৰগোদামে খুব গুৰুত্বপূৰ্ণ কথা এটা ক'লে সেই বিষয়ে আপোনালোক অৱগত আৰু এটা অত্যন্ত গুৰুত্বপূৰ্ণ এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ কালি আমি নিবনুৱা যুৱক যুৱতীসকলৰ কাৰণে কৰিছোঁ মই এটা কথাত অত্যন্ত সুখী যে যোৱা 8খন কেবিনেটত প্ৰত্যেক দিনাই এটা নহয় দুটা এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছৰ কাৰণে আমি সিদ্ধান্ত লওঁ এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ কিয় জৰুৰী 1950 চনত 1952 চনত বনোৱা বিলো কেতিয়াবা একেই হৈ আছে আইনো একেই হৈ আছে গতিকে সময় সলনি হৈছে আমি এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ কৰাটো অত্যন্ত জৰুৰী এটা অত্যন্ত নিবনুৱাসকলৰ কাৰণে গুৰুত্বপূৰ্ণ যে আমি নিউ কেন্দ্ৰত আমি কি কৰিব লাগে ৰেজিষ্টাৰ কৰিব লাগে এমপ্লয়মেণ্ট এক্সচেঞ্জত ৰেজিষ্টাৰ কৰিব লাগে
আৰু কে ৰেজিষ্ট্ৰেচনটো আগতে মেনুৱেল আছিল ৰাজবালি গৈ কিয় হৈ থাকি অফিচত বারে বারে গৈ তেওঁলোকে কি কৰিব লাগে ৰেজিষ্ট্ৰেচন কৰিব লাগে এতিয়াৰ পৰা এমপ্লয়মেণ্ট এক্সচেঞ্জত অনলাইন ৰেজিষ্ট্ৰেচন হ'ব ঘৰতে বহি যুৱকজনে বা যুৱতীগৰাকীয়ে মানে নিবনুৱাসকলে ৰেজিষ্ট্ৰেচন কৰিব পাৰিব এটা এটা অত্যন্ত গুৰুত্বপূৰ্ণ সিদ্ধান্ত বুলি মই উপলব্ধি এবার যোৱাকালি কেবিনেটত অন্য এটা সিদ্ধান্ত হৈছে প্ৰথমখন ফাৰ্ষ্ট ষ্টেপটো বিফৰ আসাম লেজিষ্লেটিভ এছেম্বলি মানে ষ্টেপটো আহিব লাগে এখন ইউনিভাৰ্চিটি ক্ৰিয়েশ্যনৰ কাৰণে সেইখন এই বিধানসভাত আহিব শ্ৰী শ্ৰী অনুৰুদ্ধ দেৱ স্পৰ্টছ ইউনিভাৰ্চিটি তাৰ কাৰণে খালি আমি সিদ্ধান্ত ল'লোঁ আৰু এটা অত্যন্ত গুৰুত্বপূৰ্ণ এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ আমি কৰিছোঁ যে এটা ডিপাৰ্টমেণ্টৰ মুৰব্বী একেকেইজনে অফিচ দুটা দুটা হৈ যায় তেতিয়া কাম চলাবলৈ অসুবিধা হয় আমাৰ কেবিনেট হেজ এপ্ৰুভ দ্য মাৰ্জাৰ অফ ডিপাৰ্টমেণ্ট অফ পেঞ্চন এণ্ড পাব্লিক গ্ৰিভেন্সেচ উইথ দ্য ডিপাৰ্টমেণ্ট অফ এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ এণ্ড ট্ৰেইনিং ফৰ গ্ৰেটাৰ চাইনাৰ্জি এজ দ্য এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ এণ্ড ট্ৰেইনিং ডিপাৰ্টমেণ্ট ইজ দ্য নডেল ডিপাৰ্টমেণ্ট মানে আমি কি কৰিছোঁ পেঞ্চন আৰু পাব্লিক গ্ৰিভেন্সেচ ডিপাৰ্টমেণ্টটোক আমি এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ আৰু ট্ৰেইনিং ডিপাৰ্টমেণ্টৰ লগত আমি মাৰ্জ কৰিছোঁ তেতিয়া মানে অফিচ চোৱা কমি যাব কিছু হয়তো পেঞ্চন পোৱা মানুহে দুটা দুটা অফিচলৈ আহিব লাগিব চিংগুল অফিচলৈ আহিব লাগিব গতিকে এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছৰ কাৰণে এই সিদ্ধান্ত কালি আমি গ্ৰহণ কৰিছোঁ এইটো এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ এণ্ড ট্ৰেইনিং ডিপাৰ্টমেণ্ট অফ পেঞ্চন এণ্ড পাব্লিক গ্ৰিভেন্সেচ উইথ দ্য ডিপাৰ্টমেণ্ট অফ এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ এণ্ড ট্ৰেইনিং এইটো আমি কৰি দিছোঁ মাৰ্জ কৰি দিছোঁ তাৰপাছত ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ কাৰণে কেইটামান গুৰুত্বপূৰ্ণ সিদ্ধান্ত আমি গ্ৰহণ কৰিছোঁ এতিয়াৰ পৰা ৰিঅৰ্গেনাইজেশ্যন অফ এডমিনিষ্ট্ৰেটিভ ইউনিটছ জ'ন চি এ ডি অথৰিটি চাৰ্কুল ডিভিজন এণ্ড চাব ডিভিজন ইন ইৰিগেশ্যন ডিপাৰ্টমেণ্ট ইন দ্য ষ্টেট অফ আছাম এক্সক্লুডিং ছিক্স চিডিউল এৰিয়াছ ছিক্স চিডিউল এৰিয়াছ নহয় দেই এৰিয়াছ এণ্ড মাৰ্জাৰ অফ চিভিল ইলেক্ট্ৰিকেল এণ্ড মেকানিকেল উইংছ অফ ডিপাৰ্টমেণ্ট মানে কি হৈছে আমাৰ প্ৰত্যেকটো চাৰ্কুলত হওক বা ডিভিজনত হওক আমি কি পাওঁ তিনিটা তিনিটা ভাগ থাকে এটা ইৰিগেশ্যনৰ মেকানিকেল ভাগ এটা চিভিল ভাগ এটা ইলেক্ট্ৰিকেল ভাগ তেতিয়া কাম কৰিবলৈ অসুবিধা হয় কেতিয়াবা এনেকুৱাও বহু ক্ষেত্ৰত দেখা যায় যে ঘৰটো হৈ গ'ল চিভিল ৱৰ্কটো হৈ গ'ল মেচিনো লাগিল চিভিল ৱৰ্কটো কৰিব চিভিল ডিপাৰ্টমেণ্টে মানে যিটো ঘৰটো বনোৱাৰ কামটো মেকানিকেল মেচিনটো এষ্টাব্লিছ কৰিব ইনষ্টল কৰিব মেকানিকেল উইঙে আকৌ কাৰেণ্ট লগাব লাগিব ইলেক্ট্ৰিকেল উইঙে ক'ৰবাত ইঞ্জিনিয়াৰ এজন নাই ক'ৰবাত মানুহজন ছুটিত গৈছে তাৰ কাৰণে কি হ'ব ইলেক্ট্ৰিক কানেকশ্যন দিয়াৰ কাৰণে এই গোটেই স্কিমটো বন্ধ হৈ থাকে গতিকে তাৰ কাৰণে কাৰ ক্ষতি হয় খেতিয়কৰ ক্ষতি হয় এইখন গভৰ্ণমেণ্ট খেতিয়কৰ কাৰণে অসমীয়াৰ কাৰণে খিলঞ্জীয়াৰ কাৰণে খুব ছিৰিয়াছ গতিকে এই সিদ্ধান্তসমূহ হাতত লৈছোঁ আৰু এতিয়াৰ পৰা ডিভিজন এটা সমষ্টি হ'ব ডিভিজন এটা এটা সমষ্টি কেন্দ্ৰিক হ'ব আৰু আপোনালোকে দেখিছিলে আমি প্ৰথমতে এটা ঘোষণা কৰিছিলোঁ যে আমি কেপিটেল প্ৰিজাৰ্ভেশ্যন মানে ভূ সুৰক্ষাৰ আইন আনিম এই ভূ সুৰক্ষাৰ আইনখন কালি অনাৰ কাৰণে কেবিনেটে এপ্ৰুভেল দিছে এই বিষয়ে বিস্তৃতভাৱে মই আকৌ ভৱিষ্যতত ক'ম বা মুখ্যমন্ত্ৰী ডাঙৰীয়াই ক'ব কিন্তু যিখন ভূ সুৰক্ষাৰ আইন সেই আইনখন যিহেতু এছেম্বলিত আহিব লাগিব তাৰ কাৰণে কালি আমি কেবিনেটে এপ্ৰুভেল দিছোঁ আৰু এটা অত্যন্ত গুৰুত্বপূৰ্ণ আৰু শেষ মোৰ কেবিনেটৰ ব্ৰিফিং সেইটো হৈছে এই বৰ্ডাৰ ডিষ্ট্ৰিক্টসমূহত বিশেষকৈ ডিছপিউটেড জেগাবিলাকত আমি কেতিয়াবা নাগালেণ্ডৰ প্ৰশাসনৰ লগত আমাৰ ডিছপিউট হয় দুষ্কৃতিকাৰীয়ে কৰা বেয়া কামৰ বাবে মই কেতিয়াও নকওঁ নাগালেণ্ড চৰকাৰে অসমৰ লগত কাজিয়া কৰে দুষ্কৃতিকাৰীয়ে কাজিয়া কৰে আৰু কেছ দি দিয়ে অসমৰ অফিচাৰৰ ওপৰত ঠিক তেনেকৈ অৰুণাচলতো হয় ঠিক তেনেকৈ মিজোৰাম বৰ্ডাৰতো হয় ঠিক তেনেকৈ কেতিয়াবা মেঘালয় বৰ্ডাৰতো হয় এই কেছ যে দিয়ে আমাৰ অফিচাৰ বা আমাৰ কৰ্মচাৰীসকলৰ বিৰুদ্ধে তেতিয়া কি হয় আমাৰ অফিচাৰে গৈ ইটানগৰত কেছত গৈ থাকিব লাগে
কোহিমালৈকে কেশলৈকে গৈ থাকিব লাগে, শ্বিলঙলৈকে কেশলৈকে গৈ থাকিব লাগে, আইজলৈকে কেশলৈকে গৈ থাকিব লাগে। গতিকে আমি এতিয়াৰ পৰা সিদ্ধান্ত ললোঁ এই বৰ্ডাৰ ডিস্পিউটেড কেছত যদি আমাৰ মানুহ কোনোবা অভিযুক্ত হয় বা তেওঁলোকে অভিযোগ কৰে, কেছ দিয়ে, সেই গোটেই কেছৰ খৰচ এতিয়াৰ পৰা অসম চৰকাৰে বহন কৰিব। আমাৰ অসমক বচাবলৈ অসমৰ চাকৰিয়াল এজনে গৈ ডিস্পিউটত লিপ্ত হ'ব লগা হয় বা দুষ্কৃতিকাৰীৰ লগত কেতিয়াবা খেদিব লগা হয়। দুষ্কৃতিকাৰীয়ে গৈ কেছ দিয়ে বা কেতিয়াবা সেই চৰকাৰেও কেছ দিয়ে, গতিকে তাৰ কাৰণে নিজৰ পইচা খৰচ কৰি কৰি নিজৰ টকা খৰচ কৰি কৰি আমাৰ চাকৰিয়ালসকল ইটানগৰলৈ যাব বা অন্য জেগালৈকে যাব, কেতিয়াবা দূৰতো কেছ দি দিব পাৰে, অকল ৱাইল্ডলি ইটানগৰ, কেতিয়াবা আৰু ভিতৰত দি দিব, কেতিয়াবা মিজোৰামৰ ভিতৰত কেছ দি দিব,